এটি সুন্দর হয়েছে। পিছত তৃতীয়খানে আছিল, আমি বাড়ির পর সেই কাখেন্দা ফুলর পলি আনলো। সেই যে কাখেন্দা ফুলর যেটু মানদণ্ড, যেটু প্রভাব সেটি নাছিল অসমতে নাই, কাখেন্দা ফুল কোনো ফিরি নাছিল। গতিকে তারে আমার মানে সেই লিখবা লাগে আছে, লিখা নাই বোধ হয় এটি বিষয়। কাখেন্দা ফুল আনিম তো রুলো, আর সেই কাখেন্দা ফুলরে বাগান আজিকালি আমার চবফালে রইবে। ৰাতিপুৱাৰি চব আহে যে একেবাৰে পুৰণা আৰু একদম সুন্দৰ, একেবাৰে গোটেই ফিল্ডত চববিলাক মানে সুন্দৰ একেবাৰে। কিন্তু তেনেধৰণে আমাৰ কলেজখন প্ৰতিষ্ঠা কৰা হ'ল, আৰু সেই কলেজ আজি এইখিনি পাইছেই, এতিয়া বৰ উন্নতিৰ পথত। আজি অসমৰে গোটেই ছাত্ৰ ছাত্ৰী আছে ইয়াতে। আৰু কলেজ পতা আচল মূল উদ্দেশ্যটো হ'ল কি, যাতে আধ্যাত্মিক জ্ঞানটো আরোহণ করে লব পারে আর যাতে একটা সুনাগরিক হব পারে। গতি আজি যুগের পর চলি আছে গুরুমুখী শিক্ষা, আর আজি যুগের পর যা গুরুমুখী শিক্ষা চলি আছে সেইবিল লোক পাই গেল। আমি প্রথম আরম্ভ করতে আমার মানে চেষ্টা করছি, অসমরে বহুত মানে চেষ্টা করছি। আমি এদের জায়গার বলে নকম, আমি বিশ্ব শান্তি লেখাতে বহুত রকমের কথা পেপার সেপার লেখলাক বহুত। অসমত যে আধ্যাত্মিক জ্ঞানের মানুষ বহুত আছে সেটি মানে এটাও স্বীকার নকরো নাই মানুষ। বাহিরা জগৎখানের মানুষ আছে, আর বাহিরা জগৎখান চাইছে রং ঢং চাইছে সেটুতে আছে, কিন্তু রং ঢংটো এনে আহিলা বস্তু। আমিও তো জঙ্গলের মাজতে আশ্রম পাতলো, এটা রং ঢং কেমকে আছে, আমি নামটাকে আছে গোটেবিলাক হয়ে আছে। এনে সুন্দর ঘর বিল্ডিং এনকে কেনকে হয় আমি নাভাবাকে হয়। কি হল, যদি আধ্যাত্মিক জ্ঞানটো লাভ কৰিব পৰা যায়, ঈশ্বৰ যদি তুষ্ট হয় আৰু ভগৱান তুষ্ট হ'লে চব কামে হয়, কি কাম নহয়, আৰু সব শুদ্ধভাৱে শুদ্ধাচাৰভাৱে মানুহ চলিব পাৰে। গতিকে আমাৰ কলেজ খাই ৰ'বগৈ আছে, মই বাৰে বাৰে কৈ আছো এই কথাটো, আজিয়ে নহয় আমাৰ চতুৰ্দিশে কলেজ আছে, স্কুল আছে, তাৰে মাজত যে আমি স্কুল আৰম্ভ কৰিলোঁ কিহৰ কাৰণে কৰিলোঁ, যাতে আসাম তাতে ভাল সমাজ গঠন কৰিব পাৰোঁ, আমি যাতে ভাল ছাত্ৰ গঢ়ি তুলিব পাৰোঁ, যাতে দেশত শান্তি হয়, সেইটো চিন্তা কৰি কৰিছিলোঁ। তাৰে মাজত আমাৰ বহুত খেলি মেলি গৈছিল, কিন্তু ধৰ্মীয় দিশ নহ'লে অন্য দিশত দুখৰ কথা শব্দটো আহিলে। আমাৰ মানে এইটো আমাৰ ধৰ্মত দুখৰ কথা নাই, আন্দোলনটো আমাৰ দুখ নহয়, এইটো আনন্দ বুলি ভাবোঁ। কিয় ভাবোঁ, আমাক ঈশ্বৰে কৰাইছে আৰু ঈশ্বৰে গোটেই গতিকটো ঈশ্বৰে লৈছে, আৰু ঈশ্বৰে তাৰ সম্পূৰ্ণটো যিটো পূর্ণতা প্রকাশ করবার ঈশ্বরে করে দিছে আমার। গতিকে আমার দুঃখ নাই একো, কিন্তু অন্য দিখেদি হলি অতি দুঃখরে কথা হলি মানুষ। মই তাকে কব খুঁজছো যে আজি সত্যর দিনতো এই শিক্ষা আর ভক্তির মানদণ্ডটো খুব বেশি আছে, আর ভক্তি ধর্মের এনে একটা প্রভাব আছে, এটা বিজ্ঞানে স্বীকার করছে। আমার কথাবিলাক ভাগবতর কথা বা গীতার কথা, যে মাতৃগর্ভতে সন্তানে দি ঈশ্বর ভক্ত করি রাজ্য চলব পারে বা রজা হব পারে বা শান্তি স্থাপন করব পারে, এইটো মাতৃগর্ভতে শিক্ষাটা লাভ করব পারে পারে বলে বিজ্ঞানে স্বীকার করছে। আর সেই বিজ্ঞানে স্বীকার করব লাগা হলে একমাত্র প্রহ্লাদ চরিত্রক চাইয়ে, প্রহ্লাদ ক্ষেত্রত তেনেকুৱা হয়েছিল, মই সংক্ষেপে কম, বহুত ডাঙর বর্ণনা এইটো। প্রহ্লাদক যেতিয়া ইন্দ্রয় লই যায় নাহরিং প্রহ্লাদের মা কো লই যাতে নারদে বাতত লাগ পাই মাত্র কৈছে যে ইন্দ্র তুমি এই হিরণ্যকশিপুর আইগরে তুমি নানবা, কেউ নানবা এর গর্ভত মহাবৈষ্ণব সাধু আছে, আর এই সাধু বৈষ্ণব তো যদি মরে তেনহলে হিরণ্যকশিপু মারবা না, আর ইয়ার দ্বারাই বোধ হব। তেতিয়া সিহত আছিল মস্ত দৈত্য, আর দৈত্য শিশুবিলাকও আছিল, এনেকৈ নাৰদৰ আশ্ৰমত ৰাখি মাত্ৰ ঈশ্বৰৰ কথা বৰ্ণনা কৰিছিল, ভগৱানৰ কথাই কৈছিল চব, কেনেকৈ মানৱ তৈয়াৰ হ'ব পাৰে, মানুহৰ কেনেকৈ জ্ঞান আহে, ভক্তি ধৰ্ম কেনেকৈ লাভ কৰিব পাৰে, গোটেই বৰ্ণনাখনে কৈছিল। আৰু সেই বৰ্ণনাৰ মাজত ধৰ্মৰ প্ৰাসংগিক বস্তু হিচাপে ৰাজনীতিৰ কথাও আছিল। ইটাৰ ৰাজনীতি নহয়, তেতিয়াৰ ৰাজনীতি সেইটো বেলেগ আছিল, ইটাৰ ৰাজনীতিটোতো আমি ভাবিবই নোৱাৰোঁ। এতিয়া যিটো ৰাজনীতি কৰি আছে
গণতন্ত্ৰ বুলিও কৈ আছে, কিন্তু সেইটো ভাববা নোৱাৰি, সেইটো আহিছেই অৱশ্যে তেওঁলোকক। আজিকালি নাহা বুলি নকওঁ, আজি গোটেই ভাৰতবৰ্ষতে ভক্তি ধৰ্মৰ অলপ প্ৰভাৱ পৰিছে, নকৰা নহয়, সাধু বৈষ্ণৱবিলাকো আহি লাগছে। গতিকে যিয়ে নহওক, তেতিয়াও সেনেকে প্ৰহাদে গোটেই শিক্ষা তুলি মাত্ৰ আৰু ঘৰত আহিল। ঘৰত অহাৰ পাছত প্ৰহাদৰ কাৰণে শিক্ষা দিয়াৰ কাৰণে খণ্ড মাৰ্গক দিলাক হিৰণ্যকশিপু, সংক্ষেপে কৈ আছো যে খণ্ড মাৰ্গ শিক্ষা যিটো দেই, সেই শিক্ষাটোৰ বিপৰীতে প্ৰহাদে বিষ্ণুক চিন্তা কৰে। আৰু যিটো শিক্ষা দিছিল, এতিয়া বামানী শাস্ত্ৰ বুলি কয়, ৰাজনীতিৰ কথা দিছিল, আৰু কিবা তেওঁলোকে দৈত্যবিলাকে যিটো কৰ্ম কৰিছিল সেইবিলাক শিক্ষা দিছিল। আমাৰ সেইটো আজি কি কয়, পৰম্পৰা, যে আটা পিঠাই পূজা কৰি গেল পৰম্পৰা। সিহঁতৰ সেই আটা পিঠা আছিল, সেই দৈত্যবিলাকৰ সেই পৰম্পৰাটো তেওঁ শিক্ষা দিব দিছিল। কিন্তু শিক্ষা দিয়াতে তেওঁহতে মানি নলৈছিল, আৰু তেওঁ শিক্ষক দুটা যোৱাৰ পিছতে ঈশ্বৰকে ভজনা কৰিছিল, কীৰ্তন কৰিছিল, ৰাতি কীৰ্তন কৰি ঈশ্বৰ প্ৰাপ্তি হৈছিল। আৰু ঈশ্বৰ প্ৰাপ্তি হৈ মাত্ৰ তেওঁ এনে শিক্ষা ল'লে গোটেই চব বিষয়ৰে শিক্ষাটো পাই গেল। আজি আমাৰ কলেজৰ শিক্ষাটো বেলেগ, আধ্যাত্মিকটো বেলেগ, সেনেহে আছে নাথাকে। আধ্যাত্মিক শিক্ষাটো কলেজত বা স্কুলবিলাকত বাধ্য হ'ব, চৰকাৰে দিবাই লাগিব, নহ'লে কণ্ট্ৰল কৰাৰ শক্তি নাই। যিমান বুদ্ধি নকৰক, যিমান IAS অফিচাৰ আনক, যিমান পণ্ডিত আনক, কাৰো দ্বাৰাই নহ'ব। প্ৰকৃত আধ্যাত্মিক দিশৰ মানুহ লাগিব, আৰু সেইটো আনবই জৰুৰী। এইটো সেইটো নানাকে নৰে, শিক্ষাৰ গোটেই পৰিৱৰ্তন এটা আহি যাব। আৰু শিক্ষা নহয়, গোটেই পৃথিৱীৰ পৰিৱৰ্তন আহিব এই বিভাগতে, শিক্ষাৰ লগত যি আমাৰ আধ্যাত্মিক জ্ঞান দিব লাগিব, এইটো অনিবাৰ্য। গতিকে আমি যি কৈছোঁ হৈও আছে। গতিকে সেনেকে প্ৰজাৰ ক্ষেত্ৰৰ কথাটো ভাববা নোৱাৰি, কিয় ভাববা নোৱাৰি, তো মাতৃগৰ্ভতে ইমান শিক্ষা লাভ কৰি আছিল, আৰু আমিতো এতিয়া এনেকে কৈ আছো শিক্ষাৰ কথাটো, ভক্তি মাৰ্গৰ কথাটো কৈ আছো। তেতিয়া হিৰণ্যকশিপু বধৰ পাছত নৰসিংহই তোক ৰজা পাতলাক, আৰু ৰজা পাতলাক মানে 10,000 বছৰ ৰাজত্ব মানে। তেনেহ'লে খুঁত আছিল নেকি সেই ৰাজ্যত? আজি যদি ইমান খুঁত ওলে ৰাজ্যত, খালি খুঁত খালি আন্দোলন কিয় হয়? তাৰমানে সত্য শুদ্ধ বস্তুটো যদি ৰজাৰ তাতে নাথাকে, তেতিয়া অশান্তিটো আহিবই দেশত, স্বাভাৱিক আহিব, আমাৰ চবৰে আহিব অশান্তি। সত্য শুদ্ধটো নাছিল, এতিয়া ভক্তি, মই নাম দিছোঁ ভক্তি কৰছে, ভক্তিৰ মাজত যদি এসোপা কিবা মিলে লৈ মাত্ৰ কুট কৰি থাকে, তেতিয়া এতিয়া চৰকাৰহে নহ'ব, তাৰো শান্তি ভংগ হ'ব। গতিকে এইবিলাক নকৰি যদি প্ৰহ্লাদে যেনেকৈ ৰাজ্য চলিছিল, সেনেকে যদি চলৈ, সেনে যদি প্ৰেম থাকে, আজি নহ'ব সেইটো। আজি ইমান মানুহ ৰক্ষক লাগে মন্ত্ৰীৰ লগত বা কাৰোবাৰ লগত, তেতিয়া নালাগে, কাকো নালাগে, আমাৰ ৰক্ষক ৰাজ্যৰ প্ৰজাবিলাকে। কিন্তু নিজে চব ঠিক হ'ব লাগিব, একদম শুদ্ধ হ'ব লাগিব নিজে, আৰু শুদ্ধভাৱে যদি কাম কৰে, তেতিয়াহ'লে ৰাজনীতি ধৰ্ম নীতি দুয়োটা সুন্দৰকৈ চলিব। ধৰ্মত যি কিছুমান কেলেংকাৰী আহে, ধৰ্মত যি কিছুমান গোলমাল আহে, আজি আহি আছে বহুত বহুত সাধু মহন্ত জেলকো গৈছোঁ, খেলি মেলি বহুত বিক্ৰী হৈছিল, তাৰমানে তেওঁৰ ভিতৰত কিবা ক্লেছ আছে। এনে অনৰ্থকত হওক, অনৰ্থকত পেপাৰতে হওক, অনৰ্থকত বাক্য কৰক, অনৰ্থকত যাতে যে সেই বাক্য কৰক, সেইটো পীড়া কৰিব নোৱাৰে, কোনো গুৰুকে নোৱাৰে পীড়া কৰিব। আৰু গুৰুসকলে জানেও এইটো এটি যদি ঈশ্বৰে কৰিছে, কিন্তু সেই ভাৱটো যদি আচল শুদ্ধ ভাৱটো নাথাকে, তেতিয়াহ'লে গোলমালবিলাক হ'ব। আশ্ৰম বুলি ক'লে মানে ভয় কৰে, আশ্ৰম যে আশ্ৰম হ'লে তেওঁ তাত গোলমাল আছে, এইটো চিন্তা হয় আজি ভাৰতবৰ্ষত। গতিকে সেই চিন্তা থাকিলেও কথা কি, আমিওতো আশ্ৰমে কৰছোঁ, আশ্ৰয়স্থলী সকলোৰে। গতিকে ইয়াতেতো বহুত মানুহ শুদ্ধ হৈছে, আৰু এই শুদ্ধ হৈছে কিহৰ কাৰণে, আমি যিটো শিক্ষা দিছোঁ এই শিক্ষাটোৰ কাৰণে হৈছে। সেইকাৰণে আমাৰ কলেজত যিটো আমি গুৰুমুখী শিক্ষা দিছোঁ, এই শিক্ষাটো আদিম যুগতো আছিল, আৰু আদিম যুগৰ একদম প্ৰথম খণ্ড ক'লোঁ মই, ভক্তি শিক্ষা ৰাজনীতি গোটেইটো আহি এজনক তাতে ঈশ্বৰে মিলে দিয়ে, আৰু তেওঁৱে গোটেই পৃথিৱীত ৰজাহে চলিব পাৰে, সেই শক্তিটো আছে বুলি কিয় কৈছোঁ, যুধিষ্ঠিৰক ভগৱানে পাতিছিল, চক্ৰৱৰ্তী আৰু সপ্তদ্বীপৰ ৰজা আছিল, পৃথু ৰজা আছিল, পৰীক্ষিত আছিল। গতিকে আমাৰ ইয়াতে আছে, ভাৰতৰ মানুহে যদি গোটেই পৃথিৱী চলিছিল এটি সাতান, গতিকে ভাৰস্থ গৰি কিমান পুণ্য স্থান,
আৰু ভাৰস্ত পৰিষদ যদি জন্ম লাভ কৰে তাতকৈ সৌভাগ্যৱান আৰু নাই। কত পুণ্যৰ ফলত জন্ম বুলি কয় ভাৰস্ত পৰিষদ। গতিকে এই ভাৰস্ত পৰিষদ অখণ্ডভাৱে আছিল। কি অখণ্ডভাৱে আছিল? আপোনাৰ পাকিস্তানখন ল অখণ্ডটো নহয়, গোটেই সপ্তদ্বীপা অখণ্ড আছিল, গোটেই সপ্তদ্বীপাৰ বাবে আছিল বৃষ্টিত। সাতোটা দ্বীপ, সাতোটা সাগৰ, এই গোটেইখিনিয়ে যুধিষ্ঠিৰৰ নামত আছিল। কিহৰ কাৰণে আছিল? একমাত্ৰ কৃষ্ণৰ কৃপাৰ কাৰণে। গতিকে ঈশ্বৰৰ কৃপা যদি বিচাৰে, ছাত্ৰ ছাত্ৰীবিলাকে হওক, প্ৰফেচাৰবিলাকে হওক, আমাৰ দুৰ্গতি এইখানৰে, আমাৰ শান্তি হ'বই, শিক্ষাটো ভাল হ'বই। সেইকাৰণে পৃথুৰাজৰ ৰাজ্য চলিছিল, যে পৃথুৰাজৰ ৰাজ্যত এনেকুৱা সুখী আছিল প্ৰজাবিলাক যে তেওঁ কান্দি কান্দি মানে ৰাজাক কৈছিল, ৰাজাই প্ৰজাক কৈছিল, কাবাৰ কিবা দুখ হৈছে নেকি প্ৰভু অকল, কাবাৰ কিবা কষ্ট পাইছে নেকি। গণসমাৱেশত, যেতিয়া গণসমাৱেশ হয়, আমি এইকেইদিন টিভিত দেখি আছো নহয়, এই গোলমাল লাগছে যে অজস্ৰ লোক, তেনেকৈ পৃথুৰাজৰ ৰাজ্যৰ মানুহবিলাক চব আহিছিল। তো কিমান ডাঙৰ ৰাজা আছিল, আৰু এই মানুহবিলাকক চবকে হাত জোৰ কৰি সেৱা কৰি কৈছে, আৰু অন্তৰবিলাক জয় হৈ গৈছিল। কোনোবা এটি ৰাজাক বেয়া পোৱা মানুহ আছিল, সেই বেয়া পাবৰ জাগাই নাই, তাৰ অন্তৰ পবিত্ৰ হৈ গ'ল। ৰাজাই হাত জোৰ কৰি দিছে, প্ৰজাক কলা যে কাবাৰ কিবা সুযোগ আছে যদি ক'ব পাৰা, কাৰোবাৰ যদি কষ্ট পাইছে, তেতিয়া প্ৰজাবিলাক সুখকৈ কান্দিছিল যে মহাৰাজ কি কয় আপুনি, আপোনাৰ নিচিনা ৰজা যদি চিৰদিন থাকে তেতিয়াহে আমি সুখী হ'ম, প্ৰভু একো আমাৰ দুখ নাই, আমি বিৰাট সুখত আছোঁ, আনন্দত আছোঁ আমি বিৰাট। তেনে সেনে কথাও ক'ত হৈছিল? ভাৰতবৰ্ষতে হৈছিল, আমাৰ এই ভাৰতবৰ্ষত। আৰু কোনো নাই ভাৰতবৰ্ষৰে ছাত্ৰ বা ভাৰতবৰ্ষৰে আমিও মানুহ। গতিকে আমি আগুৱাই যাব নোৱাৰাৰ কাৰণ একো নাই, আমাৰ মানে বহুত ইতিহাসত আছে আৰু আগৰ বহুত কথা আছে আমাৰ ভাৰতবৰ্ষত। গতিকে এই ভাৰত পৰিষদে জন্ম লাভ কৰি যদি আমি ঈশ্বৰক ভজবা নৰো, আমি যে সাধাৰণ শিক্ষাটো ভাল ধৰণে আধ্যাত্মিক জ্ঞান লৈ মাত্ৰ যদি উন্নতি কৰিব নোৱাৰোঁ, তেনেহ'লে কিহেদি পাৰিম? আমাৰ ৰাস্তাটো নাইয়ে, অন্য ৰাস্তা মানৱ জীৱনত নাই আৰু। গোটেই চাৰিমুখী জীৱৰ ভিতৰতে মানুহ শ্ৰেষ্ঠ, আৰু মানুহত কৰি শ্ৰেষ্ঠ কোনে? আৰু মানুহত তাতে ইমান বস্তু আছে যে ভাববা নোৱাৰি, অজস্ৰ সম্পত্তি আছে মানুহত পাতি। কিন্তু আমি এটা কৈছোঁ, এই কেৰালাত এটা মন্দিৰ হৈছে, তাতে বহুত সম্পত্তি হৈছে, যে অজস্ৰ সম্পত্তি হৈছে উলিয়াইছি, তাৰ হিচাপ দিব নোৱাৰি কিমান কোটি কোটি টকাৰ সম্পত্তি। আৰু আৰু এটা লাৰাই নাই আছে, কিন্তু এই সম্পত্তিৰ হিচাপটোত আমি আনন্দ কৰছোঁ, ঠিক আমি ভাবছোঁ হৈ, কিন্তু সেই সেই সম্পত্তিৰ গৰাকী কোনে আছিল? মানুহ নাছিল জানো, নাই বেলেগ আছিল, পশু পতংগত নহয়, মানুহে আছিল। গতিকে মানুহৰ ব্ৰেইন কিমান আৰু মানুহৰ শক্তি কিমান, এতিয়া যদি চিন্তা কৰি ভালকে চা, ভালকে যদি ভক্তি কৰি, ঈশ্বৰক ভক্তি কৰি চা, নিজে বুজি পাবি যে আচলতে আমি এই মনুষ্যতন যদি লৈছোঁ ভাৰত পৰিষদ, আমি চব কাম কৰিব পাৰোঁ, আমাৰ নৰা কথা একো নাই, আমি গোটেই কৰিব পাৰোঁ। আমাৰ তাতে কিমান আসুৰিক বৃত্তি আছে, মানুহৰ অন্যায় কৰিব পাৰোঁ, অত্যাচাৰ কৰিব পাৰোঁ, বহুত বস্তু বিনাশ কৰি দিব পাৰোঁ আমি। আৰু আমি কি কৰিব পাৰোঁ? যে এখন বিৰাট বৃহত্তৰ আধ্যাত্মিক সমাজ গঠন কৰিব পাৰোঁ। আৰু আমি কি ধনৰ গৰাকী হ'ব পাৰোঁ? কি ধন? যে নামধনৰ গৰাকী। কি ধন বোলে? বাহিৰত যিমান ধন সম্পদ আছে তাৰে উভতেৰে গৰাকী হ'ব পাৰোঁ আমি। কিহৰ কাৰণে? একমাত্ৰ ঈশ্বৰৰ কৃপাৰ কাৰণে, ঈশ্বৰৰ কৃপাৰ কাৰণে। আৰু এই জ্ঞানটো যদি আমি লাভ কৰিব পাৰোঁ, তেতিয়া আমি চব পাৰিম। সেইকাৰণে মানুহৰ তাতে ভাল ভাল বস্তু আছে, কিন্তু ব্যৱহাৰ নাই, আৰু ব্যৱহাৰ নাই যোৱাৰ কাৰণে, অজ্ঞানতাৰ কাৰণে মানুহ আজি পশুৰ নিচিনা ঘূৰি গৈছে, মদ খাইছে, অত্যাচাৰী হৈছে, টকা পইচা লাগে, ধন সম্পত্তি লাগে, কাৰোবাৰ অন্যায় কৰি নিছে, কিহৰ কাৰণে নিছে? তাৰমানে পশুটো অধম বুলি যে কৈছিল মাধৱদেৱে, এইটো কথা যে পশুটো অধম, সেইটো কুমতি, যে এনে কুমতি সি, তাৰ এনে কুজ্ঞান পাইছে সি, সুজ্ঞান নাপালা, সি পশুৰ নিচিনা ঘূৰি ফুৰিব লাগিছিল। কিন্তু তাত তাতে কিমান সম্পদ আছে, আমাৰ এটা নকৈছে না মানৱ সম্পদ বুলি, মানৱ সম্পদটো বাহিৰেদি বেছিকৈ লৈ গৈছে, আচলতে মানৱ সম্পদটো কি? আচল ভিতৰৰ বস্তু আমাৰ সম্পদটো। আমাৰ এটা কোনোবা যদি ডাঙৰ মানুহ হৈছে, তেওঁ এখন বৃহৎ সমাজত যদি হৈছে, তেনে তেওঁ সেইবিলাক সম্পদ নহয় জানো? গোটেই বিশ্বত যদি এটা ৰজা আহিছে না যুধিষ্ঠিৰ, যুধিষ্ঠিৰৰ গোটেই সম্পদে আছিল চব, যুধিষ্ঠিৰৰ শক্তিৰ কাৰণে, কৃষ্ণৰ কৃপাৰ কাৰণে সপ্তদ্বীপা সম্পদ পাইছিল, পাইছিল নে নাই? সপ্তদ্বীপা সম্পদ একমাত্ৰ কৃষ্ণৰ কৃপা আৰু ভক্তিৰ কাৰণে পাইছিল।
গতিকে যদি ভক্তি কৰিব পৰা দেই, ঈশ্বৰক চিন্তা কৰিব পৰা দেই, তেনেহ'লে কি কি নাপে আমাৰ, চব পাওঁ আমি। কিন্তু আমাৰ নিজৰ অৱহেলাৰ কাৰণে বা নিজে আমি জ্ঞান লাভ কৰিব লাজ কৰোঁ বা জ্ঞান লাভ কৰিব নাজাওঁ, আমি গুৰুৰ ওচৰত নাযাওঁ নাযাওঁ কাৰণে আমি অৱহেলা কৰি আমাৰ মানে আকৰিক বৃত্তি লৈ মাত্ৰ ঘূৰি ফুৰি আছোঁ। আমি দৈৱিক বৃত্তিৰ আখৰে পাওঁ। আদিম যুগৰ পৰা এইবিলাক চলি আছে, এটা আদৰ্শ দি গৈছে, কিন্তু সেই আমি ৰাখিব পৰা নাই। ভাগৱতখন পঢ়িব গ'লে ভগৱতকেইটাই যাতে কাষত বহি থাকিব নোৱাৰে, অধৈৰ্য হৈ যায়। আৰু যদি কিবা কামত যাব লাগে তেনেহ'লে বৰ কষ্টই হ'ল আৰু, সেই কষ্টটো ভাবলি নহয়। আমি কষ্ট স্বীকাৰ কৰি কৰবাই লাগিব, কামটো নকৰিলে নহ'ব। আজি আমি স্কুল কলেজ কৰিছোঁ, মিটিং কৰি কৰা নাই। মই যি কৈছোঁ ইয়াতে কলেজ বান্ধো বুলি কৈছোঁ, আমাৰ অসুবিধা মাতি ক'লো যে মোৰ এখনি কৰ্ম কৰি দিম, এটা নিৰ্দেশে দিছোঁ একজন মানুহ। আৰু একজন মানুহৰ নিৰ্দেশত এনেকৈ হ'ল, কিছুমান কাম কৰিলোঁ, ধীৰেশ্বৰ ডেকা আছিল লগত, ধীৰেশ্বৰ এনে কৰিব খুজিব স্কুল এটা লাগিছিল, প্ৰভু হ'ব এনেকৈ এটা ভাল ডাঙৰ স্কুলে বনাওঁ, তেনেহ'লে তুই যা এতিয়া কামটো কৰছে, এতিয়া নিৰ্দেশে তেনেকৈ। আমি এই গোটেই বৃহত্তৰ সমাজ এখন গঠন কৰিলোঁ, আমি নিৰ্দেশ দিহে থাকোঁ, নিৰ্দেশ দি দি ভকতবিলাকৰ দ্বাৰাই কিছুমান কাম সমাধা কৰিলোঁ, কিছুমান নিজেও কৰিলোঁ। আৰু নিজেও আজি আমি কৰ্ম জগত কিমান জোৰ দিছোঁ, আৰু কৰ্ম জগত শক্তিশালী হ'ব লাগিলে ভক্তি লাগিব। ভক্তি অবিহনে বা ভক্তি নহ'লে কৰ্ম জগত আচল যিটো ৰস এইটো পান কৰিব নোৱাৰে, সেই ৰস পানটো নহ'ব তোৰ কৰ্ম জগত, তেওঁ সেই ৰস নহয় ফল খাই থকাটো যাব যদি ভক্তি নাথাকে। গতিকে ভক্তিটো ডাঙৰ বস্তু, সকলোৱে ভক্তি কৰিব লাগে। ভগৱান কৃষ্ণই কৈছিল কৰ্ম বোধৰ সময়ত, ধৰ্মৰ কথা কৈছিল খুব, আমাৰ আজি ধৰ্মৰ কথাই বেছিকৈ কয়, কৈছিল যে ধৰ্ম যুদ্ধত আহিছোঁ মই, মই ধৰ্মই কৰিম, গতিকে অধৰ্ম মই কৰিব নোৱাৰোঁ, কৰ্ণ বধ কৰিব নোৱাৰোঁ, তেনেকৈ কৈছিল। কওঁতে কি কৈছিল, বোলে তুমি ধৰ্ম কি ধৰ্ম পাইছা, তোমাৰ দ্ৰৌপদীৰ বস্ত্ৰ ধাৰণ কৰিলে এটি ধৰ্ম নেকি, অভিমানক মাল্লা অন্যায়ভাৱে এটি ধৰ্ম নেকি, সেই ধৰ্মৰ দ্বাৰাই তুমি জিতিব নোৱাৰা, মোক ভক্তি কৰা ধৰ্মতহে পাৰবা, সেইটোহে আচল ধৰ্ম মোক ভক্তি কৰাটো। সেই কথা বুজাই দিছিল ভগৱান কৃষ্ণই কুৰুক্ষেত্ৰ ৰণত। গতিকে ভক্তি লাগিবই, ভক্তি নহ'লে যি কৰ্মত যে সেই কৰ্ম শুদ্ধ নহ'ব। আজি আমাৰ আগৰ খেতিয়কবিলাকৰ আছিল, মই পুৰণি কথাবিলাক টানিয়ে কৈছোঁ, খেতিয়কবিলাক আমি শুনিছিলোঁ আমাৰ গাঁও ঘূৰি পঢ়িলে ধান চিটা মাৰিলে বাপা গুৰুভকতত লাগক এনেকৈ চিটিয়াই দিছিল, গুৰুভকতত লাগক, এনে শিক্ষা আছিল, ভাল শিক্ষা। আজি ধান চিটা পাৰিলে অসুৰৰ নিচিনা ধান চিটিয়াই আহিল, যধাই মধাই ৰোৱা ৰুৰি গুচি আহিল, আগে ৰোৱা ৰুব গেলি সেনেকৈ নহৈছিল, ৰোৱা ৰ গেলি প্ৰথম গছাটো দিলে গুৰুভকতত লাগক বুলিহে দিছিল। কিমান আধ্যাত্মিক শুনি আছে ভিতৰত, হা, এই গুৰুভকতত লাগক বুলি দেই খেতিখন কৰে, খেতিখন ভাল খেতি হয়, এতিয়া হাত দিলেও নহয়। তাৰমানে ঈশ্বৰৰ প্ৰতি যিটো শ্ৰদ্ধা ভক্তি এটি নাই, কি সুন্দৰ কথা আছে, গুৰু ভকতত লাগক বুলি কৈছিল, নিজৰ স্বাৰ্থটো নাছিল, আৰু ধানো হৈছিল, দামানি আনছিল, কোনোবা যদি আহিছিল এক দুপলি উলিয়াই তাক এইগিলা হিচাপ নাই ৰখাওক, এতিয়া এক কেজি দিব লাগিলে পইচাৰ হিচাপ কত কেইটা হিচাপ, বস্তু চবতে হিচাপ, ঈশ্বৰে দিয়া নাই, সেইকাৰণে ইমান হিচাপ হৈছে, ভগৱানে কৃপা কৰা নাই, সেইটোৱে ভাবিব লাগিব। যদি কৃপাই কৰিছে অভাৱ কিয় ইমান হৈছে, গতিকে তুমি ভক্তি কৰা নাই ঈশ্বৰক, তুমি কৰ্ম কৰা নাই, ভক্তি কৰি কৰ্ম কৰা, একদম ফল গছ ৰোলা, ফল গছ ৰোৱাতে যদি গুৰু ভকতত লাগক বুলি প্ৰভু তোমাৰ কামতে লাগক, তেনেহ'লে কিমান কাম হয়। মই এটা পদত লিখিছিলোঁ নহয়, অ বগৰী ফল গাই বৰ চাদ পাই অ ভিতৰৰ গতিগত শ্ৰদ্ধা নক ৰাম হেৰি গুটি হন্তে ৰাণা তেওঁপুৰ গদৈ অ ভকতসকলে তাংক শ্ৰদ্ধা কৰি যে বগলী ফল এটাৰ উদাহৰণ, যে বগলী ফল এটা খাইছে আৰু দলি মাৰিছে, যে বাকলি খাইছে তাৰ সেইখিনি সৎ পাইছে, গুটিটো ফেলাইছে, কিন্তু গুটিত উঠে আচল ৰখাইছে। গতিকে তোমাৰ তুমি বিৰাট ধুনীয়া ভাল ড্ৰেছ পিন্ধা, বহুত সুন্দৰকৈ আহিছা, তোমাৰ সৌন্দৰ্যটো বাঢ়িছে কোনে, যেনেকৈ
বগৰীৰ গুটিটোৱে গছডালৰ জকমকীয়া কৰি সৌন্দৰ্য এটা বাৰৈ সুন্দৰকৈ ৰাজি আহিল পুলিটো সেই দুই পাতৰ যে চাই চাই ভাল লাগে, পাছত দেখি যে জকমককে আহিল তাতে যি ফল লাগিল কিমান সৎ দিন বহুত সৎ পোৱা যায়, কিন্তু গুটিটোৰ শ্ৰদ্ধাটো নাই। তেনেকে আমিও মানুহসকলে বহুত টকা পইচা খৰচ কৰি নিজৰ দেহাটোত পৰিষ্কাৰ কৰি ৰাখছো ৰাখি মাত্ৰ, কিন্তু ভিতৰত যে আত্মা আছে আৰু আত্মাৰ গতি কেনেকে হয়, আত্মাৰ সদগতি কেনেকে কৰিব পাৰি আৰু আত্মা চিন্তা কেনেকে কৰিব পাৰি, এই চিন্তাটো আমাৰ নাই। বগৰীৰ গুটি ধৰি ফেলাৰ নিচিনা ভিতৰত হৰি আছে, কিন্তু হৰি চিন্তা এৰি মাত্ৰ সেই বৈৰী চিন্তাটোহে আহিল, গতিকে লাভ একো নহ'ল। এই আত্মাটো আছে, ইয়াত আত্মাত কৰি বলৱান নাই, মহাশক্তিবান, ইয়াৰ নিচিনা তুমি যোনফালে যাবা খোজা সেইফালে, যদি ভক্তি কৰা তুমি বিৰাট শক্তিশালী আত্মা, আত্মা নহ'লে আত্মা অবিহনে মৃত্যু মৰা হওক একো কামেই নাই। আত্মাটো হ'লে গেলিতো মানুহ নাই, যিমান ডাঙৰ মানুহ নহওক আত্মাটো হ'লে তাৰ পাছত তাৰ কাম নাই। ছায়া বাবাই আছিলে যে অলল দেখোন, ছায়া বাবা মৰিলহেন না, আৰু কি কাম আছে, কিন্তু তেওঁ থকাটোত কিমান ভকতবিলাকে কিমান ভক্তি কৰিছিল, কিমান কি কৰিছিল নহয় জানো, কিন্তু তেওঁৰ ভক্তি ধৰ্মটোত যদিও তেওঁ আহে যোৱা নাই কিন্তু কৰ্মযোগত আহিছে, কিন্তু ভক্তি ধৰ্মত তেওঁ নিজা ভক্তি ধৰ্মটো থাকে এনেকে যিয়ে নহওক। গতিকে আমাৰ আমি ইমান কাম কৰিব পাৰোঁ, ইমান শান্তিত থাকিব পাৰোঁ, আমি নিজে নকৰোঁ। চা কৰ্মযোগৰ কিমান প্ৰবল বিপ্ৰদামোদৰ আৰু ভগৱান কৃষ্ণ সন্দীপনীত তাতে গৈছিল শিক্ষা লোৱাৰ কাৰণে, শিক্ষা আৰু তেওঁলোকৰ যুদ্ধ শিক্ষা ল'ব, বেদ চৰ্চা কৰিব, এইবিলাক একো শিক্ষা দিব তেওঁ, তেওঁ গুৰু আছিল। তেওঁ যাই নাতো তাকো গুৰু পত্নীহে ক'লগে কৈছিল যে বাচাহত এটা ডাঙৰ সমস্যা হৈছে, আমাৰ খৰি নাই, এটা তিহঁতকতো একমুঠা ৰান্ধি খুৱাব লাগিব, খৰি নাই, গতিকে অলপ মোৰ খৰি আন যায়। তেতিয়া কৃষ্ণই ক'লে ঠিক আছে, আইক যদি নিৰ্দেশ সেইটি ইটো পালন কৰিব লাগিব, গুৰু পত্নীৰ নিৰ্দেশ, এইবিলাক খৰি লৈ ৰবা যাম জংঘলত, খৰি কাটিব যাই সিহঁতে ভিতৰত যে খৰি তুলি কাটি বজাব আনিছে, ইমান ধুমুহা আহিল, ইমান বৰষুণ, শিল, বাঘ বৃষ্টি, একদম মানে জংঘলত মানুহ থাকিব নোৱাৰা হয়, তেওঁলোকে কিবাকে থাকি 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 থাকোঁতে ৰাতিপুৱাই গেল। এইফালে চিন্তা হ'ল গুৰু পত্নীৰ, এইফালে ভগৱানৰ হেৰিৰ সন্দীপনীৰ মুনিৰ চিন্তা হ'ল যে কি কৰা যাব, বিচাৰি যাওঁ ভাল এইবুলি বিচাৰি আহিল, তেওঁলোকো বজাৰবিলাক মাথাত লৈ লৈ গৈছিল। ভগৱান শ্ৰীকৃষ্ণ আৰু মানুহ হিচাপে বিপ্ৰ দামোদৰ কিমান উন্নত মানুহ, একদম বহুত ওপৰৰ মানুহ বিপ্ৰ দামোদৰ, যাৰ সদায় কৃষ্ণৰ কৃপা আছিল তাত তাতে, আৰু সেই ভগৱান কৃষ্ণই তাতে শিক্ষা দিয়ে, তেওঁ মূৰত বজালি আছে, কেনেকে লোক শিক্ষা দিছে, গুৰুসকল যে পৃথিৱীত আহে আৰু অৱতাৰী পুৰুষবিলাক যে আহে তেওঁলোকে অহিংসা লৈ আহে, তাতে হিংসা নাছিল বৰ্জিত, সেইবিলাক লোক সমাজ কেনেকৈ উন্নতি কৰিব পাৰে, লোক সমাজৰ কেনেকৈ শান্তি হয়, এটি শিক্ষাহে দিয়ে। সেইকাৰণে তেওঁ আহিল, আহাৰ তেতিয়া তেওঁ গুৰুৱে আগবাঢ়ি নিলাক নি ঘৰত ঠিক গেল, তেতিয়া কেনেকুৱা লোকৰ লগত আই মাতৃজনে সন্দীপনীৰ সিহঁতক গোটেই গা চা ধুবাই দিলাক, ব্যৱস্থা কৰি দিলাক, যি তাত খাৱলৰ ব্যৱস্থা কৰি দিলাক, তে খাৱলৰ ব্যৱস্থা কৰি দিয়াত তেওঁলোকৰ যেতিয়া শিক্ষা শেষ হয়, তেতিয়া গুৰু দক্ষিণা খুজিছিল সন্দীপনী তেওঁ এটা পুত্ৰৰ, গতিকে গুৰু দক্ষিণাটো দিলে সেনেকে খেতি হ'ল মোটামুটি কৈছোঁ মই, গতিকে আদিমৰ পৰাই শিক্ষাটো কেনেকুৱা আছিল। আৰু সেই বিপ্ৰদামোদৰ বহু বছৰ কৃষ্ণৰ লগত এৰাই এৰি হৈছে, যে ইমান দুখত আছিল বিপ্ৰদামোদৰ, খালি দুখ নিবাৰণ হৈ আছিল, খালি কৃষ্ণক পাই থাকে সদায় ভক্তি কৰি থাকে, তেনেকে অভাৱটো মৰি আছিল। তথাপি তেওঁৰ আইগৰাকী ক'লে সদায় একবাৰ কৃষ্ণৰ তাতে যাওঁ, কৃষ্ণৰ তাতে যাই নাপলে আহা দে, আমাৰতো বৰ দুখ, ভগৱানে অলপ কৈ আহা এইবুলি কৈ বৰ বন্ধুটো সেই গামোচাৰ ওচৰত অলপমান ফুটখন বান্ধি দি খেদি দিলে গেল গুচি, তে গেল গুচি যাই মাত্ৰ কৃষ্ণ দুৰ্দাগ পালা, বৈকুণ্ঠ পালা, পাতি কৃষ্ণই আতে দিতে একেবাৰে সাপ্তামে ধৰি নিজৰ বন্ধু সখী বুলি লৈ গেল, লৈ বিচনাত বহুৱালা, বহে বহে ৰাখিল, ৰাখি এনেকৈ খাইলৈ থাকিল, ৰাতিও থাকিল, কিন্তু কৃষ্ণই বুজি পাইছে এওঁ মোৰ তাকে দি আহিল, তেওঁক আমাৰ আইগৰাকী পঠিয়াইছে, ভগৱানে জানে আৰু, জানি পাছত মাত দিলাক যে প্ৰভু মই যাম ইতা, বোলে অঁ অঁ হ'ব হ'ব এইবুলি কৈ মই কৈছে দে এতিয়া কি আনছে, আমি চাওঁ চাওঁ পাছত দেখিম, পাছত দিয়ে চাই দি খুটকণ অলপমান হৈছে,
লক্ষ্মী ক'লে এই লক্ষ্মী হা হা ভাল বস্তু আনছি ভাল বস্তু আনছি, এইবুলি একমুঠা খাই দিলা কৃষ্ণ। বা কি সুন্দৰ বস্তু, খুদহে তাৰমানে তাৰমানে ভকতে নাই বস্তু, ইমান অমৃত পাইছি, ইমান ভক্তি কৰি নিছি। বিপ্ৰদা মোৰ মানে চকুৰ পানী ওলাইছে, একদম কান্দি দিছে ভগৱান কৃষ্ণৰ কাণ্ডটো দেখি, অদ্ভুত কাণ্ড এইটো। আৰু কিনো বাপৰে বাপ, ভগৱান কৃষ্ণ মই সামান্য এটা বস্তু বুলি ইমান মানে হেৰি কৰিছে, আদৰ কৰি লৈছে ভক্তি মোৰ পৰা। মই তেওঁৰ লগত তাকো নহয়, খেৰ গোটা একোৱে নাই মোৰ, তথাপি তেওঁ কেনেকৈ মোক আদৰ কৰিলে, কেনেকৈ ৰাখছে মোক, সোণৰ পালেঙত সুন্দৰকৈ ৰাখলাক মোক, কেনেকৈ পঞ্চামৃত খোৱালাক, পঞ্চান্ন খোৱালাক, কি সুন্দৰকৈ মই খালোঁ। তে সেনেকৈ থাকি মাত্ৰ ধৰ মাত দি গুচি আহিল, তাৰ পিছত আগবাঢ়ি ফলাক ভগৱান কৃষ্ণই আগবাঢ়ি ফল গিয়াল, আহি দি দেখে তো ঘৰটো নহয়, তেওঁৰ ঘৰটো নহয়, একেবাৰে বিৰাট আত্মালিকা বিল্ডিং একেবাৰে পোহা দে। বিপ্ৰদা মোৰ যাওঁ লগে লগে আইগৰাকী আহিল, আৰু দাসীবিলাক আহিল, কাইবা মালা পিন্ধিলাক, কাইবা কিবা কৰলাক, আগবাঢ়াই নিলাক, তেওঁ মানে হতভম্ব হৈছে, কি কৰিলো হ'লো ভগৱান কৃষ্ণে মোক কি কৰিলো। তেতিয়া নীলাক নি মাত্ৰ বহালাক, সোণৰ পালেঙত বহে থলাক, কিহৰ কাৰণে আছিল, এইটো সাধু কথা নহয়, এটি ভাবিব নালাগে, মানে ভুল ধাৰণা কৰিব নালাগে যে এনেকৈ হয় নেকি, কৈছে নহয় যে মোৰ কটাক্ষত জগত নাশ কৰিব পাৰে আৰু মোৰ কটাক্ষত সৃষ্টি ৰক্ষা কৰিব পাৰে, মোৰ সৃষ্টি বানে দিব পাৰিব, তেওঁ যদি কৃপা হয়, গতিকে তেওঁক এনে কৃপা কৰলাক ভগৱানে, কিহৰ কাৰণে কৰলাক, ভক্তিৰ কাৰণে কৰলাক। গতিকে আমি কৈছোঁ আদিমৰ পৰাই সেই শিক্ষা আছিল, শিক্ষাটো দিছিল ভগৱানে, কৃপা কৰিছিল, গতিকে আজিও যদি ভগৱানৰ কৃপা নাই এইটো ভাবিব নালাগে, আজিও ঈশ্বৰৰ বহুত কৃপা আছে। গতিকে যিহেতু ঈশ্বৰৰ কৃপা আছে, আমাৰ যিবিলাক ল'ৰাবিলাক আছে, ল'ৰাবিলাকে মিছা কথা ক'ব নালাগে। এক নম্বৰ কথা, মিছা কথাটোৱে সন্ত্ৰাস, গতিকে মিছাটো নকে, কাইবা কিবা দুখ কৰিলেও প্ৰিন্সিপালে সুধলি বা ধুনীয়া নহওক সুধলি, তেতিয়া সঁচাটো ক'ব লাগে, আৰু তাৰ উপৰি কি হ'ব লাগে, ভাই ভনীৰ নিচিনা থাকিব লাগে, নিজৰ ঘৰত যেনে বৈন্যাসটো আৰু ভাইটো থাকে, সেনেকৈ সকলোকে ভাই ভনী হিচাপে ভাবাটো উচিত, ছোৱালীবিলাকেও নিজৰ দাদাকৰ নিচিনা ভাবিব লাগে আৰু ল'ৰাবিলাকেও নিজৰ ভনীৰ নিচিনা ভাবিব লাগে, মনত অন্য ভাৱ আনিব নালাগে, নাপায় সিহঁতি পাপে। গতিকে সংযমী হৈ যদি থাকিব পাৰোঁ, আমি লেখছোঁ এটা যে আধ্যাত্মিক জ্ঞানে সংযমী আৰু আয়ুস বৃদ্ধি কৰায়, এটি স্কুলীয়া শিক্ষাত লেখা হৈছে যে স্কুলীয়া শিক্ষাৰ লগত আধ্যাত্মিক জ্ঞান প্ৰদান কৰা, অৰ্থাৎ স্কুলীয়া শিক্ষাৰ লগতে আধ্যাত্মিক জ্ঞানটো জানিব লাগে। কিয়, যে ল'ৰাটোৰ আত্মা ছোৱালীটোৰ আত্মা একেই, খালি ঈশ্বৰৰ যিটো নীতি, নীতিমতে প্ৰকৃতি পুৰুষ হিচাপে দিছে আৰু যি মাত্ৰ সৃষ্টি কৰ্ম কৰাইছে, কিন্তু আচলকে যদি আচল পৰামৰ্শ বিচাৰত যোৱা যায়, আমি যিমান আছোঁ, আমি যাক বাহিৰত পুৰুষ বুলি কওঁ, বাহিৰত তিৰতা বুলি কওঁ, সকলোৱে প্ৰকৃতি, মাত্ৰ স্বামী এজনে আমাৰ, যিজন সাক্ষাৎ ব্ৰহ্ম, ভগৱান ব্ৰহ্ম, আৰু ব্ৰহ্ম তেওঁহে আমাৰ প্ৰকৃত স্বামী, আমি সকলোৱে প্ৰকৃতি। গতিকে এই প্ৰকৃতিৰবিলাকে যিবিলাক কৰ্ম কৰে সেইটো ভগৱানে সহায় কৰি থাকে, আমি নিজে গম নাপাওঁ, আমাৰ ভিতৰত থাকি যে কিমান সহায় কৰি আছে আমি নিজে জ্ঞানে নাপাওঁ। সেইকাৰণে মই কৈছোঁ আমাৰ শিক্ষকবিলাককো কৈছোঁ, যদি শিক্ষাত নিস্বাৰ্থভাৱে যদি শিক্ষাদান প্ৰদান কৰে ল'ৰা ছোৱালীক, নিশ্চয় ভাল হ'ব, আৰু আমাৰ নিস্বাৰ্থভাৱে কৰে, কিয় কৰে, আজি তিনি বছৰ তিনিটা স্কেন কৰিছে দি, গতিকে এই তিনিটাটো স্কেন কৰাটো আমাৰ শিক্ষাৰ যিটো বিভাগ বা প্ৰফেচাৰবিলাকে কষ্ট কৰি পঢ়াইছে আৰু ছাত্ৰবিলাকেও পঢ়িছে, কিন্তু অন্য বস্তুবিলাক চব পোৱা যায় আৰু সময়বিলাকো পোৱা যায়, খেতি ইবাৰ নকৰোঁ আহিবাৰ কৰিম, বোলে এইবাৰ ৰৈল এটি কাম আহিবাৰ কৰিম, কিন্তু শিক্ষাটো নহয়, হেনো যিটো সাধাৰণ শিক্ষা যে আহিছে সি মানে এটা বয়সৰ নিৰ্ণয় আছে আৰু সেই বয়সৰ নিৰ্ণয় মতে শিক্ষাটো লাভ কৰিব পাৰি, গতিকে এতিয়া শিক্ষা লাভ কৰা টাইমত অন্য মনস্থ হ'ব নালাগে ছাত্ৰ ছাত্ৰীবিলাক, গোটেই ছাত্ৰ ছাত্ৰীয়ে খালি শিক্ষাতে লাগিব লাগে, এইটো এটা সাধনা, ঈশ্বৰক কিতাপখন ল'লে, ভগৱানক ভক্তি কৰিলে, ভক্তি কৰি গ'লে প্ৰভু তুমি কৃপা কৰিবা আৰু মই ল'লোঁ আৰু কিতাপখন, নিমিত্ত হৈ এইবুলি নিমিত্ত হৈ কিতাপখন পঢ়িব লাগে,
আৰু কিতাপ পঢ়াৰ এটা সময় আছে, যেনেকৈ আমি এটা ক্ৰম দিলোঁ এইটো 72 ঘণ্টা ক্ৰম কৰিব, তো 72 ঘণ্টা বহে, দুই 1 ঘণ্টা ক্ৰম কৰিলে 1 ঘণ্টা বহে এনেকৈ আৰু। আমাৰ শিক্ষাটো এটা আছে যে মেট্ৰিক পাছ কৰিব লাগিলে ভালকৈ 18 ঘণ্টা পঢ়িব লাগে। গতিকে 18 ঘণ্টা বুলি ক'লে আগে মানে পঢ়িছিল, আৰু বহুতবিলাক এনে ইতিহাস আছে আমাৰ, বহুত মানুহে ভাৰতবৰ্ষত লাইট পোষ্টত পঢ়ি পঢ়িও ভালকৈ পাছ কৰিছে, ষ্টেণ্ড কৰিছে, পঢ়ি ডাঙৰ মানুহ হৈছে, কেণ্ডেল লৈ পঢ়িছে, কেণ্ডেল তেতিয়া নাছিলে, হেৰি এই এৰাৰ গুটি ছাতি আছিল আমাৰ, এৰাৰ গুটিটো শুন নাই জানা নাজানা, এতিয়া এৰাৰ গুটিবিলাক শুকাইছে, শুকি আৰু শালত বিন্দে লৈছিল, লৈ তাতে খুটি মাৰি থৈ মাটিত থৈ মাত্ৰ এনেকৈ ল'ৰা ছোৱালীবিলাকে বস্তা পাৰি লৈ বা ধাৰা পাৰি লৈ তাতে পঢ়িছিল, আৰু সেনেকৈ পঢ়ি পঢ়িও উন্নতি কৰিছিল তেতিয়াও। কিন্তু কথা আছিল কি, তেতিয়াই যিটো ৰাজনীতি আছিল বা ৰাজশক্তি ৰজাৰ কৰ্ম আছিল, তেওঁলোকে কণ্ট্ৰল কৰিব সিমান পৰা নাছিল, মানুহৰতো হৈছিল হ'লেও বিভাগবিলাক উন্নতি কৰি নিব পৰা নাছিল। আজিতো নিচি, আজিতো বিজ্ঞানৰ যুগ, আৰু 4 যুগৰ ভিতৰতে আজিৰ যুগৰ নিচিনা যুগ নাপাওঁ আৰু। আগেই ইয়াৰ পৰা ভাৰতবৰ্ষৰ পৰা যদি কিবা বস্তু নিছে আৰম্ভ কৰি যুদ্ধ কৰিও গাড়ীত নিছিল, ৰথেদি গৈছিল, ভগৱান কৃষ্ণৰ ৰথেদি আহিছিল একে কুণ্ডিল নগৰক ঘৰৰ ৰথেদি। কিন্তু ইতা 2 ঘণ্টা দি মোৰ দিল্লীত আহিলোঁ, যে বিজ্ঞানৰ কিমান প্ৰভাৱ, আৰ্দুভাৱ কিমান বিজ্ঞানৰ, আৰু এই বিজ্ঞানসকলেও স্বীকাৰ কৰিছে যে ভগৱান আছে, ঈশ্বৰ আছে বুলি তেওঁলোকে হাত দাঙি দিছে যে ঈশ্বৰ আছে, ঈশ্বৰ অবিহনে আমাৰ একো নহয়। তেওঁ বহুত বৈজ্ঞানিক ময়ে শৰণ দিছোঁ, চাইণ্টিষ্টবিলাকক বহুতক মই শৰণ দিছোঁ, এনেকৈ আলোচনা কৰিয়ে। সেইকাৰণে এই 4 যুগৰ ভিতৰত কলি যুগ বহুত উন্নত সবফালেদি, আৰু কলি যুগত জন্ম লাভ কৰাটো অতি ভাগ্যৱান, বহুত ভাগ্যৱানবিলাকেহে কলিত জন্মিছিল। জেতাৰ মানুহে কৈছিল কলিত যাতে জন্ম প্ৰভু কৃপা কৰবা, ডাকৰেও কৈছিল কলিত যাতে জন্ম প্ৰভু কৃপা কৰবা, কিয় কলিত জন্ম বুলি কৈছিল, ইমান সহজ পন্থ মানে ভাববাই নাছিল। 1000 বছৰ 2000 বছৰ এনেকৈ তপস্যা কৰি আছিল, ভগৱানক নাপায়, কিবা এটা জ্ঞান লাভ কৰিবৰ কাৰণে বহুত সময় গাছৰ তলত বৰষুণত ভিজি সাগৰৰ পাৰত তপস্যা কৰি কৰি নাপায়। এতিয়া কি সুন্দৰ দিন, কিমান সুবিধা, বিজ্ঞানসন্মত দিন আমাৰ, আমাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাও দিছে, শৰীৰ ৰক্ষাৰ কামো দিছে, কিন্তু সেই গোটেই বস্তুটো গীতাত দিছে এটা কথা কি, যে কৰ্মযোগ দেহ ৰক্ষাৰ কাৰণে আৰু ভক্তিযোগ আত্মাক বিকাশ কৰাৰ কাৰণে, যাতে আত্মাটোক যাতে মই দেখা পাওঁ, মই ক'ৰ পৰা আহিলোঁ, ক'ত যাম গৈছে, মইনো কি বস্তু আহিলোঁ, এটা এই আত্মা প্ৰকাশটো ভক্তিত দিছে আমাক, কিমান সুন্দৰ। এই যুগ পাওঁ যাব জানো ভাগ্যত, কত পাওঁ নাজান, সেইখিনি আমাৰ সব শাস্ত্ৰতে লাগছি, ভাৰস্ত পৰিশোধ কত পুণ্যৰ ফলে তুমি জন্মিছা। এই ভাৰস্ত পৰিশে গোটেই পৃথিৱী জয় কৰিছিল, আৰু এই ভাৰস্ত পৰিশৰ ৰজাই আমাৰ শাসন কৰিছিল, গোটেই আমেৰিকা চামেৰিকা এইবিলাক গোটেই আমাৰ ভাৰতে শাসন কৰিছিল। কিন্তু আজি সেই ভাৰতে আমাৰ এখনিমান হৈছে নাই, মানে কিয় হৈছে এনেকে, আমাৰ মানে মনোবল যিটো আৰু ঈশ্বৰ ভক্তি যিটো ইটো লোপ পাইছে, আৰু ঈশ্বৰ ভক্তি লোপ পোৱাৰ কাৰণে আজি এনে দুৰ্বল। গতিকে তুহঁতৰ যুগ এনে ভাগ্যৱান তোহোন, আজি চা কিমান সুগম পথ তোমাৰ, এতিয়া আইছা কোনো হাই হাল্লা নাই, অশান্তি নাই, একদম সুন্দৰভাৱে তোহোন আছা, খালি পঢ়িব লাগে, আৰু আধ্যাত্মিক জ্ঞানৰ কথাটো প্ৰত্যেক মঙলবাৰী তোমাৰ লগত আলোচনা হয়, বুজিছা, সেইকাৰণে তোমাক মই কৈছোঁ পঢ়াত খুব গুৰুত্ব দিম সকলে, আজিৰ পৰা মই ধৰি ল'ম দেই ইহঁতে পঢ়িব আৰু ভালকৈ, গতিকে তোৰ চবে পঢ়িবি, তোৰ 18 ঘণ্টা নৰা, 12 ঘণ্টা পঢ়ত সেইখিনিতো পাৰিবি, 12 ঘণ্টা পঢ়াতো একো ডাঙৰ কাম নহয়, চবে পঢ়িবি ভালকৈ, আৰু তোমাৰ মিলা প্ৰীতিকে চলবি, জানছা, এতিয়া কিছুমান আমাৰ আছে ব্ৰহ্মচাৰ্য ৰক্ষা, ব্ৰহ্মচাৰ্য ৰক্ষাত কেইটামান ডাঙৰ নিয়ম আছে, আৰু সেই নিয়মবিলাক পালন হ'লেই খাদ্যৰ নিয়মটো যিটো আছে মই তেতিয়া সহজ কৰি দিছোঁ, খাদ্যৰ নিয়মটো খালি মাছ মাংস কণী এইবিলাক খাব নালাগে, সেইবিলাক খালি শৰীৰৰ গৰমটো খুব বেছি আহে, ভাৱ ভংগীবিলাক বাহিৰমুখী হয়, গতিকে সেইটো মই মানা কৰিছোঁ। কিন্তু এটা বস্তু কৰিব নোৱাৰি কি, ল'ৰা ছোৱালী আজি যিটো হৈছে সেইটো মানে ওচৰতে যাব নালাগে, ল'ৰা ছোৱালীৰ লগত ছোৱালীয়ে ল'লে কথা পাতি ঈশ্বৰৰ কথাই পাতিব লাগে, মন চঞ্চল কৰিব নালাগে, আৰু মন চঞ্চল হ'লে ব্ৰহ্মচাৰ্য ভংগ হয়, শৰীৰ নষ্ট হয়, সোনকালে বেমাৰী হয়, মাথা স্মৃতিশক্তি কমে, যদি
বাহিৰমুখী হয় ল'ৰা ছোৱালী, বুজি পাইছা না তুমি, পাইছা না? অঁ সেইটো সাৱধান ৰাখবি চবে, এই ব্ৰহ্মচাৰ্যক চবে ৰাখিব লাগে, চববিলাকে ব্ৰহ্মচাৰ্য ৰাখিব লাগে। কোনোবাদিনে খাওঁ খাদ্যৰ গোলমাল হৈছে, তথাপি তোৰ মনৰ যিটো শক্তি, ঈশ্বৰৰ প্ৰতি যিটো শক্তি, এইটো ৰক্ষা কৰিব লাগে, বুজিছা? আৰু আজি কিয় এনে হৈছে, আজিতো মানুহবিলাকে চব বাহিৰমুখী, ল'ৰা ছোৱালী ক'ৰবাত লগ লাগি চবেই প্ৰেমৰ কথাটো আহে, প্ৰেমটো হৈছে ঈশ্বৰৰ প্ৰতি প্ৰেমটোহে। এতিয়া আমাৰ সকলোৱে মুখে মুখে খালি প্ৰেমৰ কথা কয়, ল'ৰা ছোৱালীৰ প্ৰেমটো, এইটো আচলতে প্ৰেম নহয়, এটি ঘোৰ মায়া, এটি মায়ামুগ্ধ বুলি কয়, অৰ্থাৎ মায়াত মুগ্ধ হ'ল। কিন্তু সেইটো বস্তুখিনি ঈশ্বৰ ভক্তিৰ যিকেইটা শব্দ সেইকেইটা প্ৰয়োগ কৰিছে, যে আহা ল'ৰা ছোৱালীৰ প্ৰেম হৈছে, অঁ মই ল'ৰা ছোৱালীৰ প্ৰেম হৈছে, প্ৰেম শব্দটো নাখাতে তাতে, প্ৰেম শব্দটো হ'ল ঈশ্বৰৰ প্ৰতিহে, আমাৰ স্বামীৰ প্ৰতিহে প্ৰেম। কি যে যিজনাই নেকি গোটেই জগতখন চালু কৰি আছে, সেইজনৰ প্ৰতি প্ৰেম থাকিলেহে মানুহ মুক্ত হ'ব পাৰে আৰু পোহৰ পাব পাৰে, তেওঁ আচল বস্তুটো পাব, দিব্য জ্ঞানটো পাব। কিন্তু এইটো ল'ৰা ছোৱালীৰ এইটো প্ৰেম শব্দ নহয়, এইটো মায়াত মুগ্ধ হয়, মাত্ৰ ধ্বংস হয়, নষ্ট হৈ যায়। এইটো ধ্বংস শব্দটো কিমান ডাঙৰ কথা, কি ধ্বংস হয়, মানুহটো মৰিব নহয়, তিল তিলকৈ আস্তে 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 স্মৃতিবিলাক নোহোৱা হৈ যায়, মাথাই কাম নকৰে, পঢ়িবৰ বস্তু চকু দুটা বিহ বুলি ক'ব, মাথাটো টিং টিং কৰা বুলি ক'ব, কিবা হ'ব, মাথাটো বিয়তি কিয় হয়, এই মনত যিটো চঞ্চল ভাৱ, মায়াৰ ভাৱটো আনে, আৰু এই মায়াৰ ভাৱৰ কাৰণে এইবিলাকে আহি নতুন আক্ৰমণ কৰে, বুজি পাইছা না? এইটো প্ৰেম বুলি ধৰি নলবি, এইটো প্ৰেমটো আমাৰ যিটো ইজনৰ সিজনৰ প্ৰেম, এইটো কি ভক্তিৰ প্ৰেমহে, আত্মাৰ প্ৰেমহে, আত্মাৰ প্ৰেমত বাহিৰে মায়াটো প্ৰেম বুলি বনায়, মায়াত মুগ্ধ হোৱা বুলি কৈছে যে কত ৰজা মহাৰজা আদি কৰি মায়াত মুগ্ধ হৈ নত্ৰ বিনাশ হৈছে, মায়াই পাইছে। চা গোটেই পৃথিৱী জয় কৰি আহিছে হাৰহিত্ৰাৰে, পৃথিৱী জয় কৰি কৰি আহি মায়া মুগ্ধ হ'ল না এটা ছোৱালীৰ লগত, হৈ মাত্ৰ গেল গোটেই হ'ব, চুক গেছি না নাইছো, যিমান আছিল সম্পদ তেওঁৰ একেদিনে উৰি গুচি গেল সম্পদ, কিয় গেল, একমাত্ৰ এটা ছোৱালীৰ মায়াত কৰি গেল। গতিকে পঢ়া শিক্ষাটো সৰু কথা, এটা ছোৱালীৰ মায়াত কৰিলে পঢ়াটো গেল তাৰ, গতিকে গোটেই খণ্ড বিনা হৈ গেল, নষ্ট হৈ গেল চোন, গতিকে এই নষ্টটো হোৱা নাই, বুজিছা? এটি নিজে সংযমী হৈ নিজে ঠিক কৰি ৰাখি মাত্ৰ, যাতে তোহোন ভাই ভনীৰ নিচিনা চলা, আৰু আজিৰ পৰা যাতে তোহোন 12 ঘণ্টা পঢ়াৰ চেষ্টা কৰা, অঁ সেইটো চেষ্টা কৰ, বুজিছা? এতিয়া মই কৈ থাকিম দেখোন, আজি আহিছোঁ, আগতে হয়তো 2 দিনে 3 দিনে আহিছিলোঁ, আজিকালি বহুত কাম, মই কেনেকৈ সমাজখন গঠন হয়, দেশত কেনেকৈ শান্তি স্থাপনে এটি চিন্তা কৰা হয় আমাক, আৰু দেশখন শান্তি কৰিব লাগিলে আমি নৰিম বুলি ভাবিব নালাগে, আমি পাৰিম, কিয় নৰিম আমি, আমাৰ যদি গোটেই ভাৰতবৰ্ষৰ চতুৰ্দিশে যদি আমাৰ আধ্যাত্মিক জ্ঞান পোৱা ল'ৰা ছোৱালীবিলাকে চাকৰি কৰে বা কৰ্মজগত যদি নুমি যায়, যদি মানুহবিলাকক যদি ভক্তি জ্ঞানটো দিয়ে, তেতিয়াহ'লে হ'ব, কিয় নহ'ব? আমাৰ এই হেৰিৰ এই বাপুগুণৰ ল'ৰাটো বেংগালুৰুত পঢ়ে, যে বেংগালুৰুত পৰিমাত্ৰ সেই এনকে আছে, থাকাতে একদিন এটা ল'ৰাৰ মোবাইল হাৰণ, এটা মোবাইলটো যাৰ বোলে বিশ্বাস থৈছিল, তাৰপিছত নাই, পাছত বহুত ল'ৰা আহি গোটেই বিশ্বাস চিশ্বাস জাকৰি জাকৰি চব চাইলাক, চাই নাপালাক, তেতিয়া ই আৰু এই নাম লৈ থাকে, তাক কয় আমাৰ কৃষ্ণ মাধৱক কয়, এইটো কি কৰি থাকে বাই, পাছত ই যেতিয়া বুজাই দিলে সকলোৱে হাত জোৰ কৰি থাকে, সেই নাম লোৱাৰ সময়ত তাৰ লগৰ ল'ৰা 2-3টা আছে, একদম অলপো ডিষ্টাৰ্ব নেদে, তেনেকৈ নাম লৈ থাকে, থাকি নাম লৈ উঠাৰ পাছত তুমি কৈছোন মই মোবাইলটো পাম না, ভাই কৃষ্ণ গুৰুক যদি ভক্তি কৰা পাবিয়ে, মই কৈছোঁ ভক্তি কৰিলে পাবি, যা বিচাৰি নিদে, তই ৰুমত যা, ৰুমত বিচাৰি গেল যে তাৰ বিচাৰ ওপৰতে আছে, কিন্তু ইমান ল'ৰাই বিচাৰ জাকৰি জাকৰি চেক কৰলাক কিন্তু নাপালাক, তাৰে কাৰণে কি হয় সকলোৱে এতিয়া কৃষ্ণগুৰু বেংগালুৰুত সেই তাৰ কলেকশ্যনত এৰাতে 100 ফটো লৈ গৈছে, মোক ফটো লৈ যে এতিয়া ফটো মনাতে সকলোৰে অলপ কিবা অসুবিধাত পৰিলে ফটো তুলিলে আৰু কৃষ্ণগুৰু বুলি কয়, বুজিছা? গতিকে নামৰ কিমান মহিমা, নামৰ কিমান শক্তি, ক্ষুদ্ৰ বুলি নাভাবি, চবে ঈশ্বৰক ক্ষুদ্ৰ বুলি ভাবি ভাবিয়ে পতন হৈছে, নষ্ট হৈ গৈছে মানুহ, আজি কিয় ৰাস্তাইদি অলমানেৰে কাটা কাটিকে মৰে, স্ত্ৰী তিৰিটি পুৰুষক কাটি, পুৰুষে তিৰিটোক কাটি, কাৰোবাৰ লগত গেছি কোনোবাটো কাৰোবাৰ তিৰি, কিয় হৈছে? একমাত্ৰ এটি কাৰণতে হৈছে আধ্যাত্মিক জ্ঞান নাই আৰু, সিহঁত শূন্য হৈ গৈছে, ক'ত পাব সেইটো বস্তুটো, গুৰুৰ ওচৰতহে পায়, সেইকাৰণে মই কৈছোঁ
তোহা গোটেই কথাখিনি ক'লো, তোহোন ভালকে ভক্তি কৰি পঢ়িবি জানছা, যাতে ইবাৰো যাতে ভালকে শিক্ষা লাভ কৰিব পাৰা তোহোন। আৰু ষ্টেণ্ড কৰাটো এটি লোক সমাজৰ কাৰণে এটা বৃহত্তৰ হৈছে ডাঙৰ কাম, কিন্তু ফেল কৰাটো সেইটো ডাঙৰ কাম নহয়, সেইটো সৰু কামত পৰছে বুঝছা। গতিকে আমি ক'ব গৈছো গোটেই কাটাই ডাঙৰ হওক, ষ্টেণ্ড কৰাটো জানে আৰু কলৰ কাটাও যাতে ষ্টাৰ পায় বা ফাৰ্ষ্ট ডিভিজন পায় সেনেকৈ যাতে পাছ কৰবা, প্ৰত্যেকে যাতে পাৰা পাছ কৰবা, আজিৰ পৰা যত্ন কৰ বুঝছা। তোহাৰ কিছুমান ল'ৰা ছোৱালী যাওঁবাৰৰ ল'ৰা ছোৱালী বহুত আগবাঢ়িব পৰা নাই, বহুত পিছ পৰি আছে, গতিকে এইবাৰ আগবাঢ়িব লাগিব। মই আমাৰ হেৰিবিলাক শিক্ষকবিলাককো কৈছোঁ, শিক্ষকবিলাকে অলপ কষ্ট কৰক, নিজৰ পুত্ৰ পুত্ৰীৰ নিচিনা জ্ঞান কৰক, পৰিমাত্ৰক ভালভাৱে ঈশ্বৰক ভক্তি কৰি শিক্ষাটো দিয়ক, শিক্ষাজনী নিশ্চয় হ'ব। আজি আমাৰ বিদ্যাপতি বিদ্যাপতিত ভাল নাম আছে, কলেজতো ভাল নাম হৈছিল, কিন্তু আমাৰ অসমীয়াখন খুব পিছ পৰি আছিল। অসমীয়াখনো আজিকালি আহিছে, যিহেতু কৃষ্ণগুৰু নাম নামৰে উঠিছিল হাইস্কুল, গতিকে কৃষ্ণগুৰুৰ নামটো তাহাৰ অন্য যদি কাইবা ভুলবা নাজানেও বা কাবে যদি নোৱাৰেও, কিন্তু চাইনবোৰ্ডখন চাইলে মনত পৰে কৃষ্ণগুৰু বুলি, সেইটোতে লাভ হয় অলপ। তথাপি তেওঁলোকৰো ভক্তি আছে, শিক্ষক যিখিনি আছে প্ৰায় ভকতে, আৰু ভকত নহ'লেও কোনোবা যদি হওঁনে হওঁ নাই হেন নাই হেনে পাইছোঁ, গোটেই ভকতহেনে পাইছোঁ গোটেইখিনি, কিন্তু সিহঁতৰো অলপ হৈছে উন্নতি এটা, আৰু এইবাৰ হ'ব তাহাকো কোৱা হৈছে এইটো কথা। গতিকে ছাত্ৰ ছাত্ৰীৰ পঢ়াত গুৰুত্ব দিব লাগে। আৰু এটা কথা, শিক্ষকে যেনিবা কলাকে যদি পালন নকৰে সি কেনেকৈ আগবাঢ়ি যাব। মই যেনিবা কৈছোঁ এটা শিষ্য যে তুমি এনে এনে কাম কৰিবা, এনে জ্ঞানটো ল'বা, সি যদি নলয় সি ক'ত পাব, মোৰ বস্তুটো আৰু মোৰ তাকে ঘূৰি আহিব, বুজি পাইছা নাই তোমাৰ। শিক্ষকে যি কথা কয় সেইটো গ্ৰহণ কৰিব নোৱাৰিলে আকৌ শিক্ষকৰ তাতে ঘূৰি আহে, তোমাৰ তাতে শূন্য থাকে আকৌ নাথাকে বুঝছা। যাতে তুমি ৰাখিব পাৰা যিটো কথা শিক্ষকে কয় সেইটো তাতে পালন কৰিব পাৰা, তাৰ বাবে চেষ্টা কৰিব বুঝছা। সেইটোত যদি তুমি গুৰুত্ব দিয়া নিশ্চয় হ'ব। স্বভাৱত দাস নহবি, স্বভাৱৰ দাসটো খুব বেয়া, গতিকে তুমি ঈশ্বৰৰ দাস হ, সকলোৱে চিন্তা কৰ ঈশ্বৰকে বুঝছা, হ'ব নেকি আৰু পোৱালিটো কৈয়ে থাকিলে গতিকে অলপ ক'লো শুনছা প্ৰত্যেককে, এখনি খালি জ্ঞানখিনি ৰাখি ভক্তি কৰিবি তেতিয়া হ'ব বুঝছা। আৰু চবৰে মংগল হওক, মই আশীৰ্বাদ জানাইছোঁ, মংগল সৰ্বমংগল সৰ্বমংগল, জয় কৃষ্ণ গুৰু, কিন্তু কৃষ্ণ গুৰু বোলে কৃষ্ণ গুৰু বোলে কৃষ্ণ গুৰু হ্যাঁ।